কি চাবা আপি চাবা লোক সকলোকে ধন্যবাদ আপোনালোকে মূৰ্তি হাগি এই হাগিছবিলাক হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল হিমাংশু ব্লগ আপোনালোকে জানে যে যোৱা মাহত আৰু ইটো মাহত কিমান গৰম আছিল আৰু এই গৰমত মানুহে ৰ'ব নোৱাৰি ভেকুলীৰ বিয়া পাতি দিছে চাৰিওফালে আৰু তাৰ ফলত যোৱা কেইদিন ধৰি ইমান বৰষুণ দিছে এয়া চব খাল ভৰ্তি হৈ গৈছে আমাৰ ইয়াত গোসাঁই ঘৰত মানে মন্দিৰত এইটো কিবা বনোৱা হৈছিল এনেকৈ ৰাস্তা বনাইছিল গোটেইবিলাক ভাঙি গৈছে চাওক কিমান বৰষুণ আৰু মোৰ লগত আহিছে বাবু আমি পানী চাব আহিছোঁ কেনে লাগছে পানী চাই মন্দিৰ পাতটো দেখি এয়া ভাঙি গৈছে তো মই যিহেতু জানে আপোনালোকে ইয়াত নাছিলোঁ প্ৰয়াগৰাজত আছিলোঁ তাত ইমান গৰম তো আমি ইয়াত আহি বহুত শান্তি পাইছোঁ আৰু চাই আহোঁ ৰ'ব ক'ত কিমান পানী হৈছে দেখা নাইতো বহুত দিন তো আপোনালোককো দেখুৱাম ইয়াৰ পৰা আৰম্ভ কৰোঁ না কি যাবা না পানী চাবা ব'লা পানী চাওঁ এতিয়া আমি আহি পালোঁ কলেজ চক আৰু এয়া চক কলেজ চকত একদম পানী ইয়াৰ পৰা ষ্টাৰ্ট তো বাবুই ভিডিঅ' কৰিব মই চলাম গাড়ী চলাম দুটা মোবাইল লোৱা লগা হৈছে মই মানুহটো এতিয়ালৈ নপৰিলেই হয় খালি আজি কমিলে পানী কমছি নেকি কালিতছে কমছি তথাপিও ইমান গাটা আছে কি আছে গাটা আগত দিবি দেখোন আগত দিবি পানী নলবাৰী কলেজ কোনফালে এফালে এফালে দয়া কাঠো পানী চাইলেঞ্চাৰত পানী সোমাই যায় নেকি নাযাব আহি আছে দেখোন সাবান মরসা বিজুলি মোবাইল তো না ফালবি খালি মত না ফালবি ও কাছে দি যাবা ভয় লাগে নহয় এ বাপ রে কি হয় নলবাৰী টাউনৰ অৱস্থা ইমান পানী হৈছে গমে বনাই বাপৰে উন্নতি দিনক দিনে বাঢ়ি আছে উন্নতি বৰুণ দেৱতাৰ কিবা ভাই ইয়াত দিছে ইয়াতে বন্ধ হ'ব লাগিব খালি খালে নামাৰবি ঐ পানী পানী তো আৰু আগত পানী আছে সাগৰ আনিছে আৰু পানী সাগৰ সংগম এই গাড়ী হাৰা তলে গেছি নহয় চাইলেঞ্চাৰ পানী নোমালি হ'ল খালি এতিয়া আমি আহি পাই গ'লোঁ নলবাৰী ল কলেজ আৰু কলেজৰ ভিতৰতো পানী হৈছিল মুঠতে অলপ কমিছে কিন্তু এইখিনিত চাওক একেবাৰে এয়া চাওক পানীয়ে পানী তো আৰু আমি আগৰ ফালে যাওঁ নেকি আগত ক'ত পানী হৈছে চাওঁ মানে বহুতে এনজয় নকৰে আমি এনজয় কৰি আছোঁ পানী বৰুণ দেৱতাৰ কিতা মানুহে 700-800 টকা লৈ একলেণ্ডত যায় তাতেও মোটা পানী এতেও মোটা পানী বেলেগ কি ডিফাৰেঞ্চ এটা নিজে ওলাই লেট্ৰিঙৰ পৰা তাতে নিজে মুঠে মানুহ আৰু এটা বস্তু আপোনালোকে মূৰ্তি হাগি এই হাগিছবিলাক য'তে ত'তে কিয় পেলাই নো এইগিলা ধুনীয়া হাগিছ এইগিলা চাই ৰ হাগিছ ফাহিয়ে ভৰি চলি লাগে এইগিলা বঢ়িয়া লাগে না খোজেছি ঘণ্টা তো আমি বেলেগত যাম এতিয়া পানী চাবা গাড়ীখন বঢ়িয়া নালাগে তো বৰষুণৰ বতৰতো আমাৰ কাৰণে এটা ভাল খবৰ মানে নলবাৰীবাসীৰ কাৰণে নতুনকৈ এইখন উদ্বোধনী কৰা হৈ গ'ল আজি এয়া চাওক অভাৰব্ৰিজখন মানে লঘু যান বাহনৰ কাৰণে আমাৰ সৰু সুৰা কাৰণে মানে যদি মৰা সৰু সুৰা বাহনকেইখন পৰি মত নে কি নহয় ডাঙাৰীকেইখন আগে সৰুটি টেষ্ট কৰিছে যদি ভালে থাকে ডাঙাৰীকেইখন যাব দিব উৰিলে যাব ইঞ্চুৰেঞ্চ আছে নে নাই তো ইঞ্চুৰেঞ্চ থকা মানুহে আহক প্ৰথমতে এইখন দি কাৰণ এইখন টেষ্টিং কৰিছে চাগে যি কি নহওক অন্তত 5 বছৰৰ মূৰত এইখন সম্পূৰ্ণ হ'ল আৰু আমি এনেকৈ অহা যোৱা কৰিব পাৰিছোঁ তাৰ বাবে আপোনালোকক যিসকলে বনাইছে
সকলোকে ধন্যবাদ বহুত বহুত বহুত। কিন্তু এটা কথা বেয়া লাগিছে, এইবোৰ চাওক আৰম্ভ, এইবোৰ চাওক গোটেই আৰম্ভ, চব পিক পেলাই পেলাই আৰম্ভ। এইখনতো আমাৰে ন, আমাৰ টকা লাগিছে গোটেই, GST CST দি গোটেই আমাৰ পইচা দিয়ে বনাইছে, গতিকে এইবিলাক কিয় কৰে, এইবিলাক বেয়া কথা। তো ইয়াৰ পৰা আৰম্ভ হ'ব ব্ৰিজখন গোটেই। তো এবাৰ গোটেই ব্ৰিজখন দেখুৱালে ৰ'ব আপোনালোকক, চাই থাকক। তো বহুতে গমে পোৱা নাই আজি ইনগ্ৰেশ্যন হৈছে, তলেদিও যাইছে কিছুমানে, গম পোৱা নাই তলেদি যাই সিপাৰে উঠিছে। চপ্ৰি গেং এয়া চাওক কত কথা মানুহ, চপ্ৰি ক্ষতি হৈছে, চপ্ৰি নলবাৰীৰ য'ত চপ্ৰি আছে চবতে লগ লাগছে আহি। এই শৰাইঘাট নাই মজা লাগে আহিছিল ন? অঁ। হৰিমন দিনটো। আমি এটা বিশেষ ৰাস্তাত আহিছোঁ, সেইটো হ'ল নলবাৰী দেৱীৰামৰ ৰাস্তা। যিসকল নলবাৰীবাসী আছে, সেই নলবাৰী টাউনবাসী আছে, গমেই পাব এই ৰাস্তাটো একদম ডুবি থাকে। তো আজি চাওঁ কিমান পানী আছে, হৈ আছে ভিডিঅ' যাওঁ নাই হালকা ধরবি মোবাইল। গুড ঠিক বা আইও মহিলা কি ধুনীয়া গন্ধ, মলমলীয়া গন্ধ, একদম মজা। গৰা যাবলৈ গৰা যাব দৈ আছে, বোকা হৈ গৈছে। কালি চাগে বেছি পানী আছিল, আজি অলপ কমিছে। তো আগৰ ফালে আৰু পানী আছে, দেখুৱাই আছোঁ আপোনালোক, চাই থাকক। ট্ৰেক্টৰ আহিছে ভাই, ট্ৰেক্টৰখন যাম মজুত করছা হয়েছে দুটোতে। अभी हम फरलू में उतरेंगे, ये तो हमारा फरलू है। এখন স্কুল দেৱীৰাম স্কুল আৰু এই ৰাস্তাইদি চলি আহিব ইনকে পড়বা देवीराम स्कूल, এখন স্কুল আৰু देवीराम স্কুলৰ ৰাস্তা আহি ওটাই নিমুনিয়া হ'ব, নিমোনিয়া মেলেৰিয়া চব হ'ব। নিমুনিয়া মেলেৰিয়া চব তো এটা কথা, এইবোৰ নালাবিলাক বনাই আছে, ইয়াত চাওক নালাবিলাক হোৱাৰ পাছত চাগে কমিব পানী, কিন্তু নালাবিলাক বৰ্তমান বনাই আছে। ভৰলুৰ দৰে পানী ধুৱে কলা কলা, খৰিখান উঠাই দিয়া হয় মুদা লৈছো ৰ কালা কালা পানী। মোৰ ভয় লাগছে দে ভাই, ক'ত কি আছে গাটা চাটা আকৌ গম নাই। কলা চব কলা পানী, চব কালা পানী, কলা পানী কালা পানী, কালা ব্লেক ৱাটাৰ। তো কলা পানীৰ পৰা আমি আহি গ'লো বগা মানুহ, কলাই। তো এইফালে ক'ৰবাত যাওঁ আৰু ক'ত পানী আছে চাওঁ, নাই যদি ঘৰত যাম। মহন্ত ভাই আহিছে পানী চাবা, একদম কি চাবা, আপি চাবা। ও নাও বাইক চলা বাদ দিকে নাও চলাম এতিয়া। পানীটো কেনে লাগছে কালাৰটো? কি কালাৰে ভাই, চব নালাৰ পানী গিলা হৈ গৈছি। কলা কলা তো আনছি এটা পানী পানী ভয় লাগে।